দেশে উদযাপন করিলে 73 সংখ্যক গণরাজ্য দিবস। খানাপাৰাত পতাকা উত্তোলন করলে রাজ্যপালে। সরকারের বিভিন্ন আসনের প্রতিফলন দাঙি ধরলে রাজ্যপালে। মুক্তিযুঁজাৰু জোৱান আৰক্ষী আৰু বীৰ শহীদক স্মৰণ ৰাজ্যপালৰ। খানাপাৰাত কলা ৰঙত নিষেধাজ্ঞা আৰক্ষীৰ। উগ্ৰপন্থী মুক্ত অসম গঢ়াৰ লক্ষ্য হিমন্ত বিশ্ব চৰকাৰৰ। এক প্ৰকাৰ এই লক্ষ্যত উপনীত হোৱাৰ বিভিন্ন উদাহৰণ দাঙি ধৰিলে ৰাজ্যপাল জগদীশ মুখীয়ে। দেশৰ 73 সংখ্যক গণৰাজ্য দিৱস উদযাপন কৰি খানাপাৰাত এই কথা উল্লেখ কৰিলে ৰাজ্যপালে। 4 सितंबर 2021 को कार्बी गुट के चार संगठन केपीएलटी, केएलएनएलएफ, पीडीसीके और यूपीएलए ने असम सरकार और भारत सरकार के साथ समझौते पर हस्ताक्षर किए। कुछ अन्य उग्रवादी संगठनों ने जैसे एनएसएलए, एडीएफ, एनएलएफडी, यूपीआरएफपी ने भी असम सरकार के सामने सामूहिक रूप से आत्मसमर्पण किया है। समग्र देशर लगते खानापाराओ अनुष्ठुपिया आयोजन हल एक विशेष दिन। राज्यपाल जगदीश मुखिया उत्तोलन करिले पताका। পৰিয়ালসহ মুখ্য অতিথি রূপে উপস্থিত থাকিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। কোভিডকালীন পরিবেশের মাজত অনুষ্ঠুপিয়াকৈ আয়োজন করা অনুষ্ঠানের মূল আকর্ষণ আছিল মুঠ 10টা প্লাটুনের প্যারেড। আইপিএস মুমাল রাজপুরোহিতে নেতৃত্ব দিলে প্যারেডক। পেৰেডত প্ৰথম স্থান লাভ কৰিলে চিআৰপিএফে, দ্বিতীয় স্থান লাভ কৰিলে বীৰাংগনাই আৰু তৃতীয়ত থাকিল এনচিচি। অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ বিভিন্ন আঁচনিসমূহৰ উচ্চ প্ৰশংসা ৰাজ্যপালৰ। এই চৰকাৰৰ দিনতে 5টা নতুন কামাণ্ডো বেটেলিয়ন এ বি কনষ্টেবলৰ নতুন পদ মুকলি কৰা হৈছে। অপৰাধৰ বিৰুদ্ধে সৈন্য সহনশীল নীতি এই চৰকাৰৰ। অসম মালা মিছন বসুন্ধৰাৰ কথা উল্লেখ জগদীশ মুখীৰ। অসম চৰকাৰে গৰীব দলিত কিষাণ और श्रमिकों पर विशेष ध्यान देने के साथ साथ राज्य के प्रत्येक व्यक्ति के जीवन स्तर को ऊपर उठाने के लिए अनेक कदम उठाए हैं। मिशन वसुंधरा के माध्यम से स्वदेशी लोगों की भूमि के अधिकारों की रक्षा के लिए की गई पहल, परियोजना सद्भावना के माध्यम से सुशासन सुनिश्चित करना, न्यूनतम समर्थन मूल्य पर धान की खरीद के लिए उठाए गए कदम, हस्तशिल्प क्षेत्र को बढ़ावा देने के लिए शुरू की गई नई योजना, पंडित दीनदयाल उपाध्याय जी द्वारा संकल्पित अंत्योदय के लक्ष्य को साकार करना आदि सरकार की प्रतिबद्धता के उदाहरण है। 2021 বৰ্ষৰ বাবে টকা আবণ্টন কৰাৰ কথা উল্লেখ ভাষণত। 2025ৰ ভিতৰত 34 লাখ গ্ৰাহকক স্মাৰ্ট মিটাৰ দিয়াৰ পৰিকল্পনা চৰকাৰৰ। ক্রিয়াক্ষেত্রের উন্নতিকরণ, লাভলীনা বৰগোহাঁইকে আদি করে বিভিন্ন খেলুয়ের বাবে পদক্ষেপ লওয়ার প্রতিশ্রুতি এইখন সরকারের। খানাপাৰাত ভাষণত এই মন্তব্য রাজ্যপালের। অসম সরকার নে খেল রত্ন লাভলীনা বৰগোহাঁই কো অসম পুলিশ কা পুলিশ উপাধীক্ষক নিযুক্ত কিয়া হে। শ্রীমতী যমুনা বোরো বক্সার, তীরন্দাজ সঞ্জয় বোরো কো আবকারী বিভাগ নে উৎপাদন নিরীক্ষক কে রূপ মে নিযুক্ত কিয়া গয়া হে। खेल रत्न लवलीना बोरगोहाइन ओलंपिक कांस्य पदक विजेता को एक मुश्त अनुदान राशि के रूप में एक करोड़ रुपए का नकद पुरस्कार प्रदान किया गया।
আনহাতে খানাপাৰা খেলপথাৰত কোলা ৰং নিষেধ কৰিছে আৰক্ষীয়ে। কোলা পোচাক পিন্ধা ব্যক্তিক প্ৰৱেশ দুৱাৰতে ৰখালে আৰক্ষীয়ে। ইফালে প্ৰতিবাৰৰ দৰে পেৰেড গ্ৰাউণ্ডত মূৰ্চা গ'ল বহুকেইজন জোৱান। এনেদৰে খানাপাৰাত আয়োজন কৰা হ'ল ৰাজ্য চৰকাৰৰ কেন্দ্ৰীয় অনুষ্ঠান। কোভিডৰ বাবে এইবাৰো আয়োজন কৰা নহ'ল কোনো সাংস্কৃতিক অনুষ্ঠান। কেৰাচন জিতু তালুকদাৰ আৰু প্ৰদীপ বৰ্মনৰ সৈতে মাধৱ দাস আৰু জুলি বেজবৰুৱাৰ ৰিপৰ্ট DY365।